সঞ্জীৱ শৰ্মা আৰু ধনজিৎ দাসক চৰম শাস্তি। গুপ্তচৰৰ অভিযোগত দুই যুৱকক মৃত্যুদণ্ড আলফা স্বাধীনৰ। কি প্ৰতিক্ৰিয়া প্ৰাক্তন আলফা নেতাৰ? চোৰাংচোৱাগিৰি কৰাৰ অভিযোগত আলফা স্বাধীনে মৃত্যুদণ্ড দিয়াৰ ঘটনা এয়াই প্ৰথম নেকি? শনিবাৰৰ ঘটনাৰ পূৰ্বেও আলফাই মৃত্যুদণ্ড দিয়াৰ উদাহৰণ আছে। আলফা স্বাধীনে গুপ্তচৰৰ অভিযোগত দুই যুৱকক চৰম শাস্তি দিয়াৰ সিদ্ধান্ত কেইদিনমান পূৰ্বে গ্ৰহণ কৰিছিল। প্ৰাগ নিউজৰ ডেপুটি এডিটৰ শান্তনু মহন্তৰ সৈতে হোৱা এক সাক্ষাৎকাৰত পৰেশ বৰুৱাই এই কথা প্ৰকাশ কৰিছিল। কিন্তু আলফা স্বাধীনে দুই যুৱকক মৃত্যুদণ্ড দিয়া কাৰ্য ভুল সিদ্ধান্ত বুলি মন্তব্য কৰিছে প্ৰাক্তন আলফা নেতা তথা বৰ্তমানৰ সাংসদ নৱকুমাৰ শৰণীয়াই। আজিৰ দিনত আজিৰ এই পৰিস্থিতিত আচলতে খুবেই দুৰ্ভাগ্যজনক, কাৰণ সকলোৱে আশা কৰিছে যে আলফা আলোচনালৈ আহিব বা আলফাৰ জৰিয়তে অসমৰ ভৱিষ্যতৰ যিখিনি বিষয় সমস্যা, জাতি মাতি ভেটি বা অসমৰ আৰ্থসামাজিক আৰ্থ ৰাজনৈতিক যিটো পৰিস্থিতি তাৰ এটা ভাল এটা সমাধানৰ দিশ ওলাব বুলি কিন্তু সকলোৱে আশা কৰিছিল। সেইকাৰণে মই আচলতে এইটো দুৰ্ভাগ্যজনক বুলি কৈছোঁ। এই সময়ত এইটোৰ সলনি এনেকুৱা ধৰণৰ ভাল খবৰৰ কাৰণে হয়তো অসমৰ ৰাইজে ৰৈ আছিল। কি ক'লে অৰবিন্দ ৰাজখোৱাই? আচলতে এটা সংগঠনৰ, বিপ্লৱী সংগঠনৰ এটা বিচাৰ বিভাগ থাকে, অন্যান্য মানে চৰকাৰ এখনৰ যেনেকুৱা ধৰণৰ বিচাৰ বিভাগ আছে তেনেকুৱা ধৰণে তাতো বিচাৰ বিভাগ আছে, আৰু বিচাৰ বিভাগে এইটো অভিযোগ এটা উপস্থাপন হোৱাৰ পিছত সেইটোৰ ওপৰত বিবেচনা চলায়, আৰু তাত তেওঁলোকৰ এই জেনেৰেল যিবিলাক মানে বিচাৰ বিভাগৰ নিচিনাকৈ তাত ল' কোৰ্ট আছে, হাইকোৰ্ট আছে, সুপ্ৰিম কোৰ্ট আছে, আৰু সেই ভিত্তিত তেওঁলোকে বিচাৰ কৰিছে, বিচাৰ কৰি হয়তো দোষী সাব্যস্ত পাইছে। মৃত্যুদণ্ডক গৰিহণা মুখ্যমন্ত্ৰীৰ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেজেৰে ফাকু নেখেৰিবলৈ আহ্বান জনালে পৰেশ বৰুৱাক। মুখ্যমন্ত্ৰীয়ে কয় যে অসম আৰক্ষীয়ে আলফালৈ কোনো চোৰাংচোৱা পঠিওৱা নাই। অসমৰ সীমাৰ বাহিৰলৈ চোৰাংচোৱা পঠিওৱাৰ ক্ষমতা অসম আৰক্ষীৰ নাই বুলিও মুখ্যমন্ত্ৰীয়ে কয়। পোনপটীয়াকৈ আলফা স্বাধীনে মৃত্যুদণ্ড দিয়া যুৱক দুজন আৰক্ষীৰ চোৰাংচোৱা নহয় বুলিহে ক'লে মুখ্যমন্ত্ৰীয়ে। অসম আৰক্ষীয়ে কোনো স্থানত চোৰাংচোৱা নপঠায়, আৰু অসম আৰক্ষীৰ সংবিধান আৰু আমাৰ নিয়ম মতে শদিয়াৰ পৰা ধুবুৰীৰ বাহিৰত আমি যাব নোৱাৰোঁ। বৈদেশিক ৰাষ্ট্ৰত যোৱাটো কোনো চিন্তাই কৰিব নোৱাৰে অসম আৰক্ষীয়ে, তেনেকুৱা কোনো ব্যৱস্থা অসম আৰক্ষীত নাথাকে। মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বাবে মৃত্যু অসহনীয়, হত্যাৰ পৰা বিৰত থাকিবলৈ আলফা স্বাধীনক অনুৰোধ জনালে মন্ত্ৰীজনে। মই মৃত্যু কাৰোৰে হোৱাটো নিবিচাৰোঁ, মোৰ কাৰণে মৃত্যুটো অসহনীয়, গতিকে আলফাই কিয় মৃত্যুদণ্ড দিছে সেইটো তেখেতলোকে জানিব, কিন্তু মই আকৌ কৈছোঁ মৃত্যুটো মই অন্তত সমৰ্থন নকৰোঁ, মই ভাল নাপাওঁ বা ভাল পোৱাও নাই, এনেকুৱা কাম আলফাই নকৰিব বুলি মই অনুৰোধ কৰিম। দুই যুৱকক আলফা স্বাধীনে হত্যা কৰাৰ ঘটনাই আলোচনাৰ প্ৰক্ৰিয়াত কি প্ৰভাৱ পেলাব সি এক প্ৰশ্ন হৈ পৰিছে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।